নিশ্চয় কৈছা, গুৱাহাটীখনত হাজাৰ হাজাৰ ব্যৱসায়িক প্ৰতিষ্ঠান আছে, সৰু বৰ যিয়েই নহওক হাজাৰ হাজাৰ ব্যৱসায়িক প্ৰতিষ্ঠান আছে, প্ৰতিদিনে তেওঁলোকে ব্যৱসায় কৰে আৰু সেই ব্যৱসায়িক যিসমূহ প্ৰতিষ্ঠান আছে সেই প্ৰতিষ্ঠানসমূহ প্ৰায় আচলতে নব্বৈ হাজাৰো অধিক ব্যৱসায়িক প্ৰতিষ্ঠান গুৱাহাটীত আছে আৰু সেয়া মই ইতিমধ্যে উল্লেখ কৰিছোঁ, সেয়া সৰু বৰ 90,000 ব্যৱসায়িক প্ৰতিষ্ঠান আছে, কিন্তু সেই 90,000ৰ ঠিক 45,000 অৰ্থাৎ 50%ৰে আচলতে অনুজ্ঞাপত্ৰ নাই, বৰ্তমান মুহূৰ্তত অনুজ্ঞাপত্ৰ নাই। এপ্ৰিলৰ পৰা মাৰ্চৰ ভিতৰত এই অনুজ্ঞাপত্ৰ কোনোবাই যদি নতুনকৈ ব্যৱসায় কৰিব বিচাৰে তেওঁলোকে সেই অনুজ্ঞাপত্ৰ ল'ব লাগে গুৱাহাটী পৌৰ নিগমৰ পৰা, আৰু যিসকলৰ অনুজ্ঞাপত্ৰ আছে তেওঁলোকে সেই সময়ত আচলতে মাৰ্চৰ পৰা এপ্ৰিলৰ ভিতৰত যে তেওঁলোকে যিহেতু এবছৰৰ বাবে সেই অনুজ্ঞাপত্ৰখন দিয়া হয়, তাৰপিছতে পুনৰ তেওঁলোকে নবীকৰণ কৰিব লাগে, নবীকৰণ কৰাৰ পিছত পুনৰ তেওঁলোকে আকৌ এবছৰ অৰ্থাৎ আকৌ মাৰ্চৰ পৰা এপ্ৰিল অহা ইটো বছৰ নেক্সট বছৰ এপ্ৰিললৈকে পুনৰ এক বছৰ তেওঁলোকে আকৌ তেওঁলোকৰ হাতত সেই অনুজ্ঞাপত্ৰখন থাকে। তেনেদৰে আচলতে বছৰে বছৰে তেওঁলোকে অনুজ্ঞাপত্ৰখন নবীকৰণ কৰিব লাগে আৰু যিসকলৰ অনুজ্ঞাপত্ৰ নাই তেওঁলোকে অনুজ্ঞাপত্ৰৰ গুৱাহাটী পৌৰ নিগমৰ পৰা এটা তেওঁলোকৰ এটা মাচুল আচলতে ধাৰ্য কৰা হয়, সেই মাচুলটো তেওঁলোকে দি তেওঁলোকে অনুজ্ঞাপত্ৰখন ল'ব লাগে। কিন্তু এতিয়া ডাঙৰ কথাটো হ'ল যে মাৰ্চৰ পৰা এপ্ৰিললৈকে অৰ্থাৎ চলি আছিলে এই যিসমূহ অনুজ্ঞাপত্ৰৰে চলি আছিলে সেই ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ এতিয়া ছেপ্টেম্বৰ হ'ল, অৰ্থাৎ মাজত আচলতে এপ্ৰিলৰ পৰা যদি চোৱা যায় জুন জুলাই আগষ্ট এতিয়া বৰ্তমান আগষ্ট চলি আছে, তেনেক্ষেত্ৰত আচলতে এইসমূহ অনুজ্ঞাপত্ৰ অবিহনে এতিয়া 45,000 ব্যৱসায়িক প্ৰতিষ্ঠান গুৱাহাটীত আচলতে তেওঁলোকে ব্যৱসায় বৰ্তমানে কৰি আছে আৰু সেই কথাই কালি মেয়ৰ মিগেন খৰণীয়ে সংবাদ মাধ্যমৰ জৰিয়তে জনাইছে যে এইসমূহ আচলতে ব্যৱসায়িক প্ৰতিষ্ঠান, এই 45,000 ব্যৱসায়িক প্ৰতিষ্ঠানৰ বিৰুদ্ধে তেওঁলোকে ছেপ্টেম্বৰৰ পৰা অভিযান চলাব, যিহেতু 4 মাহ আচলতে পাৰ হৈ গৈছে, 4 মাহ পাৰ হৈ যোৱাৰ পিছতো তেওঁলোকে অনুজ্ঞাপত্ৰ নোহোৱাকৈ তেওঁলোকে ব্যৱসায় কৰি আছে, অৰ্থাৎ অবৈধভাৱে, যিহেতু তেওঁলোকৰ অনুজ্ঞাপত্ৰ নাই বা অনুজ্ঞাপত্ৰ তেওঁলোকে নবীকৰণ কৰা নাই, তেনেক্ষেত্ৰত এয়া অবৈধ বুলিয়ে ক'ব লাগিব, তেনেক্ষেত্ৰত অবৈধভাৱে তেওঁলোকে ব্যৱসায় কৰি আছে মহানগৰত সৰু বৰ বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠানে। প্ৰতি বছৰে তেওঁলোকৰ গুৱাহাটী পৌৰ নিগমৰ ওচৰলৈকে তেওঁলোকে প্ৰায় 90,000 ব্যৱসায়িক প্ৰতিষ্ঠানে তেওঁলোকে নবীকৰণ কৰিবৰ বাবে তেওঁলোকে যায় বা নবীকৰণ কৰে, প্ৰতি বছৰে নবীকৰণ কৰে, কিন্তু এইবাৰ যিহেতু 45,000 নবীকৰণ হৈছে আৰু আন 45,000 অৰ্থাৎ 45,000ই নবীকৰণ হোৱা নাই, তেনেক্ষেত্ৰতে আচলতে এটা ডাঙৰ কথা, কৰ ফাঁকি দিয়াৰ আচলতে অভিযোগ, কিয়নো যদি এনেদৰে আচলতে গুৱাহাটী পৌৰ নিগমত তেওঁলোকে যে নবী বছৰে বছৰে যিহেতু নবীকৰণ কৰিব লাগে তেনেক্ষেত্ৰত তেওঁলোকে কৰা নাই, সেইটো এটা কৰ ফাঁকি দিয়াৰ বুলি ক'লেও আচলতে ভুল কোৱা নহ'ব। তেনেক্ষেত্ৰত তেওঁলোকে গুৱাহাটী পৌৰ নিগম এতিয়া তেওঁলোকে কঠোৰ হৈছে যে এইসমূহ ব্যৱসায়িক প্ৰতিষ্ঠানৰ বিৰুদ্ধে তেওঁলোকে খুব সোনকালে অৰ্থাৎ ছেপ্টেম্বৰৰ 1 তাৰিখৰ পৰা তেওঁলোকে অভিযান চলাব আৰু এইকেইদিন অৰ্থাৎ আজি 21 আগষ্ট তেওঁলোকে সময় দিছে যে 21 আগষ্টৰ অৰ্থাৎ আজিৰ দিনটোৰ পৰা পুনৰ তেওঁলোকক সেই এইকেইদিনৰ ভিতৰত যদি তেওঁলোকে নবীকৰণ নকৰে তেনেক্ষেত্ৰত 1 ছেপ্টেম্বৰৰ পৰা জি এম চি তেওঁলোকে কঠোৰ হ'ব আৰু তেওঁলোকে এইসমূহ ব্যৱসায়িক প্ৰতিষ্ঠানৰ বিৰুদ্ধে অভিযান চলাব। আৰু তাৰ সমান্তৰালভাৱে আন এটা কথাও উল্লেখ কৰিব লাগিব যে যথেষ্ট সুবিধা আছে গুৱাহাটী পৌৰ নিগমে যথেষ্ট সুবিধা প্ৰদান কৰিছে, তেওঁলোকে যদি গুৱাহাটী পৌৰ নিগমৰ ওচৰলৈকে নাযায় নবীকৰণ কৰিবৰ বাবে তেওঁলোকে গুৱাহাটী পৌৰ নিগমে তেওঁলোকে অনলাইনৰ ব্যৱস্থাও কৰিছে যে অনলাইনৰ জৰিয়তেও তেওঁলোকে নবীকৰণ কৰিব পাৰিব, কিন্তু ঘৰত তেওঁলোকে দোকানত বহি বা ব্যৱসায়িক প্ৰতিষ্ঠানতে তেওঁলোকে বহি তেওঁলোকে নবীকৰণ কৰিব পাৰে, তাৰপিছতো তেওঁলোকে এইসমূহ ব্যৱসায়িক প্ৰতিষ্ঠানে আচলতে তেওঁলোকে কোনোবাখিনিত সুৰুঙাৰে আচলতে সাৰি যাবলৈ চেষ্টা কৰে যে নবীকৰণ নকৰাকৈ কোনোবা এটা বছৰ তেওঁলোকে চলি যাব পাৰে নেকি, যিহেতু এটা তেওঁলোকে গুৱাহাটী পৌৰ নিগমক এটা মাচুল দিব লাগিব, তেনেক্ষেত্ৰত আচলতে এই মাচুলটো নিদিয়াকৈয়ে ব্যৱসায়িক প্ৰতিষ্ঠান বছৰ বছৰ ধৰি এনেদৰে গুৱাহাটী মহানগৰীত চলাই থাকিব পাৰি নেকি তাৰো তেওঁলোকে চেষ্টা কৰিছে, কিন্তু গুৱাহাটী পৌৰ নিগমৰ হাতত কোনকেইখন ব্যৱসায়িক প্ৰতিষ্ঠানে তেওঁলোকে নবীকৰণ কৰা নাই, কাৰ অবৈধভাৱে চলি আছে, সেই সকলো তথ্য তেওঁলোকৰ হাতত আছে, কিয়নো প্ৰতি বছৰে যিহেতু তেওঁলোকে নবীকৰণ কৰে, সেই ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ নবীকৰণ কৰে, কিন্তু যোৱা বছৰ যিখন ব্যৱসায়িক প্ৰতিষ্ঠানে নবীকৰণ কৰিছে এই বছৰ সেইখন ব্যৱসায়িক প্ৰতিষ্ঠানে নবীকৰণ কৰা, তেনেক্ষেত্ৰত সেইসমূহ সকলো ডিটেইলছ তেওঁলোকৰ হাতত আছে, তেনেক্ষেত্ৰত আচলতে তেওঁলোকে কঠোৰ হৈছে যে এইসমূহ ব্যৱসায়িক প্ৰতিষ্ঠানৰ বিৰুদ্ধে তেওঁলোকে যথেষ্ট কঠোৰ হৈছে যে 1 ছেপ্টেম্বৰৰ পৰা তেওঁলোকক ডাকি লগাবলৈ চেষ্টা কৰিব, অৰ্থাৎ তেওঁলোকৰ বিৰুদ্ধে অভিযান চলিব, যদি তেওঁলোকে নবীকৰণ নকৰে এইকেইদিনৰ ভিতৰত তাৰপিছত 1 ছেপ্টেম্বৰত তেওঁলোকক জৰিমনা বিহিব লাগিব, অৰ্থাৎ তেওঁলোকে যিটো মাচুল দি আছিলে সেই মাচুলটোকে আদি কৰি তেওঁলোকে জৰিমনা ভৰিব লাগিব আৰু তাৰ সমান্তৰালভাৱে তেওঁলোকক যথেষ্ট সুবিধা প্ৰদান কৰা হৈছে,
সুবিধা দিয়া হৈছে যে তেওঁলোকে দোকানতে বহি তেওঁলোকে ব্যৱহাৰিক প্ৰতিষ্ঠানত বহু ব্যৱহাৰিক প্ৰতিষ্ঠানখন তেওঁলোকে নবীকৰণ কৰিব পাৰিব তাৰ পিছতো তেওঁলোকে যেতিয়া নবীকৰণ নকৰিলে তেনে ক্ষেত্ৰত গুৱাহাটী পৌৰ নিগম কঠোৰ হৈছে আৰু যিকোনো মুহূৰ্তত আৰু 1 ছেপ্টেম্বৰৰ পিছৰ পৰা প্ৰতিখন ব্যৱহাৰিক প্ৰতিষ্ঠান তেওঁলোকৰ হাতত থকা ডিটেইলছ অনুসৰি প্ৰতিখন ব্যৱহাৰিক প্ৰতিষ্ঠানত তেওঁলোকে অভিযান চলাব আৰু তেওঁলোকে জৰিমনা বিহিব সেই কথাও কালি মেয়ৰ মিগেন খৰণীয়াই আচলতে সংবাদ মাধ্যমৰ জৰিয়তে জনাইছে এঞ্জেলা আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দল।